Floods were once celebrated with the Bihu dance, and people used to know how the flood will come and how the flood will go away. এইখন গাঁৱত মানে বাৰে বাৰে পানী আহি থাকে যেতিয়া নেপোৱা আমাক খবৰ নিদিয়াকৈ পানীটো মেলি দিছে আৰু বয়ত ঘৰৰ ভিতৰতে বন্ধ হৈ থাকিলোঁ পানীটো অকস্মাতে আহি গ'ল আমিতো গম নাপাইছিলোঁ পানীটো বহুত স্পীডত আহিছে আৰু বহুত ডাঙৰ হৈছিলে আমাৰ চৰ্টখন অকণমান ডুবিবলৈ বাকী থাকিলে যেনে তেনে মানুহকেইটা প্ৰাণ বাচিছোঁ ইয়াত যেতিয়া পানী হৈছে তেতিয়া আমি ওলাই যোৱাৰ পিছত কিছুমানৰ ঘৰ ভাঙিছে কিছুমানৰ দোকান ভাঙিছে কিছুমানৰ পিছাৰীত মাছ আছিলে মাছবিলাক গৈছে The thinking on rivers is to do river training the river. You know, communities never used to train the river. They used to train themselves to move away as the river used to move. But now the thinking is such that we will make the river move as per our needs.